হে গাইছ ইমান ধুনীয়া মানে বতাহ মাৰি আছে নহয় আৰু ওলাই আহিলোঁ অকণমান পথাৰৰ ফালেদি মুকলি পথাৰৰ ফালেদি ওলাই আহিলোঁ তাকে মানে ইমান ধুনীয়া বতাহ মাৰি আছে আৰু এতিয়া বেলিটো মানে প্ৰায় ডুবিলে আৰু তেনেকুৱাতে ওলাই আহিছোঁ অলপ খোজকাঢ়ো বুলি চাওকচোন মানে বতৰৰ মানে ইমান মানে ডাৱৰবিলাক চপাই থৈছে ৰাতি মানে ডাঙৰকৈ বৰষুণ দিব আৰু সৰু ওখ যে দেখিছে ৰঙা ৰঙা অলপ হৈ আছে সিহঁতে মানে বেলিটো ডুবিছে আৰু সেইটো পশ্চিম দিশ আমাৰ এইফালৰ পৰা চালে মানে দেখিছে মানে চবফালে মানে মানে আকাশত দেখিছে মানে ডাৱৰে মানে আৱৰি আছে দেখিছে আৰু বতাহ মাৰি আছে আৰু মানে বতাহ মাৰিছে যে নাই মই আপোনালোক দেখাইছোঁ চব ধানৰ পাতবিলাক লৰি আছে তাৰমানে ইয়াতে বুজি লওক মানে বতাহ মাৰি আছে দেখিছে মানে অলপ ঠাণ্ডা ঠাণ্ডা লাগি গৈছেগৈ আৰু এইকেইদিন মানে বতৰটো ডাৱৰীয়া কাৰণে মানে গধূলি সময়ত মানে ঠাণ্ডা লাগি গৈছেগৈ হাতত জা গুটি ওলাই গৈছে কি ক'ম কেইদিনমানৰ আগতটো বহুত গৰম হৈছিল আৰু এতিয়া মানে বৰষুণকেইজাক লেঠাৰিকৈ দিয়াৰ কাৰণে এতিয়া মানে লাহেকৈ ঠাণ্ডাটো পৰিছে মানে ঠাণ্ডা নামি গৈছে ঠাণ্ডা লাগি গৈছেগৈ মানে সিহিয়াই গৈছে গাটো মানে মানে বতাহ মাৰি আছে যে বাকী যি কি নহওক মুকলি পথাৰৰ ফালে ওলাই আহিছোঁ অলপ খোজকাঢ়োঁ বুলি আপোনালোকে সদায় মানে সকলোৱে জানেই মই যে ৰাতিপুৱা গধূলি খোজকাঢ়িব আহোঁ বুলি তাকে ভিডিঅ'টি কৰিলোঁ আপোনালোকলৈ ধন্যবাদ